নমস্কাৰ সকলোকে মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ আজি এফালে যাবলৈ ওলালোঁ আৰু ভিডিঅ'টো আৰম্ভ কৰিছোঁ ডিব্ৰুগড় মৰাণৰ পৰা এইফালে পাণখন খাওঁ বুলি সোমালোঁ তেতিয়া দেখা পালোঁ এইফালে বাইক আৰু কাৰৰ এক্সিডেণ্ট হৈ গ'ল এক্সিডেণ্টত বিশেষ একো হোৱা নাই তথাপিও বাইকখন মানে ষ্টাৰ্ট নোহোৱা হৈ গ'ল বহুত সময় ট্ৰাই কৰাৰ পাছত ফাইনেলি মানে বাইকখন ষ্টাৰ্ট হৈ গ'ল তাৰপাছতে সকলোৱে ঘৰা ঘৰি যাবলৈ ওলালে আৰু এইফালে দেখিবলৈ পাইছোঁ আপোনালোকে মা লক্ষ্মীৰ যিটো গেষ্ট হাউচ আছে তাতে মানে আমি ৰৈ আছিলোঁ আৰু হঠাতে মানে এজন বিশেষ ব্যক্তিক লগ পাই গ'লোঁ মানে মানে খুব ভাল লগা সকলোৰে জনপ্ৰিয় গায়ক বুলি ক'ব লাগিব কুচুমদাক আগতে লগ পাইছোঁ কিন্তু আজি আকৌ হঠাতে লগ পালোঁ যে সেইকাৰণে হঠাতে কাৰোবাক লগ পালে এনেই কিবা এটা ভাল লাগিছে নহয় জানে তাৰপিছত গৈ থাকোঁতে আকৌ এখন দেখিলোঁ নহয় গাড়ী ইমান ডেঞ্জাৰকৈ ৰৈ আছে নহয় গাড়ীখন কি কম মানে অকণমান যদি হেৰি হয় একেবাৰে পৰিয়ে যাব আৰু তাৰপিছতে ভোকো লাগিলে যিহেতু মধুবন নামৰ সৰু হোটেল এখন আছে ধাবা ধাবাই হৈনে হোটেলে কৈ মানে জানো দেখোন তাতে সোমাই তাতে খাই বৈ মানে আমি সকলোৱে ওলাই গ'লোঁ একেবাৰে ডাঠ ঘন কুঁৱলী মাজে মাজে আগুৱাই গৈ আছো আৰু এনেকুৱা এটা জাৰ্ণি গৈছে না কি কম মানে আমি যিমান পাৰো শ্বৰ্টকাট মাৰিব কাৰণে লাগি গৈছে আৰু এইফালে চাওকচোন কহিমাৰ কাৰণে আছে ছেভেণ্টি ছিক্স আৰু ইম্ফলৰ কাৰণে আছে দুশ বাৰ কিলোমিটাৰ আৰু আমাৰ জাৰ্ণিটোতো ষ্টাৰ্ট কৰিলো কিন্তু কলৈ গৈ আছো কি এতিয়ালৈকে আপোনালোককতো কোৱাই নাই কিন্তু বহুতে অলৰেডি গম পাইছেই মোৰ ভিডিঅ' দিয়াহে দেৰি হৈ গৈছে কি ক'ব আৰু লেজি মানুহৰ কথা সদায় ভিডিঅ' আপলোড কৰোঁতে দেৰিয়ে হয় যি কি নহওক এতিয়া আপোনালোকৰ আগতে ডেঞ্জাৰ বস্তু দেখাবলৈ গৈ আছোঁ মানে অলৰেডি আগফালে দেখাই গৈ আছোঁ আগফালে কুকুৰ নিচা লাগিছে আৰু পাছফালে কিবা গাহৰি যেন লাগিছে নহয় জানো বাৰু তো সেইকাৰণে ধৰিব পৰা নাছিলোঁ এইটো হয় কি পাছতে গম পালোঁ এইটো হ'ল গাহৰি আৰু এনেকুৱা ডেঞ্জাৰকৈ লৈ গৈছে নহয় এইবোৰে চিন মানে নাগালেণ্ডৰ ফালে এনেকুৱাবোৰ বস্তু দেখি পাবই আৰু আৰু ইমানেই ডাঙৰ অ'টোখনত মানে ইফালৰ পৰা সেইবোৰ বাহিৰ হৈ গৈছে মোৰ দেখি কিন্তু বহুত কিবা লাগি গ'ল আৰু এইখন দেখি জানে তোমাৰ তাত নাম কি আহে বোলে সেইফালে নাগালেণ্ডৰ ফালে মানে কি হ'ল হিন্দীত আহি গ'ল আৰু আমাৰ অসমত উফ কোনোফালে চাবই নোৱাৰে অকল আমাৰ নামকে সুধি থাকে আৰু এতিয়ালৈ গম পাইছে চাগে আমি ক'ত পালোঁহি আমি আহি পালোঁহি নাগালেণ্ড নাগালেণ্ডত আহিয়ে মানে ইয়াৰ ভাতখিনি খাবলৈ যেতিয়া ল'লোঁ নহয় উফ মানে চব বইল আৰু বইলটো এনেকুৱা ধৰণৰ জাষ্ট গৰম পানীত দিয়ে আৰু উঠাই দিয়ে তেনেকুৱা নিচিনা লাগে খাব নোৱাৰিলোঁ কিন্তু তাৰ পৰা ওলাই আহিলোঁ আহি লৈ পালোঁহি আমি হৰ্ণবিল ফেষ্টিভেলৰ একেবাৰে কাষতে থকা ট্ৰেইন তো ট্ৰেইনত আজি যিহেতু আমি থাকিম ইয়াতে আৰু ইয়াৰ নজৰাটো এবাৰ দেখাই দিছোঁ আপোনালোকক দেই ইমানেই ভাল লাগিছে ইয়াত থাকি কি ক'ম আৰু আৰু যিমান ভাল থাকিবলৈ ইয়াত কিন্তু ইয়াত ঠাণ্ডাৰ পৰিমাণটো সিমানেই ভাল বুলি ক'ব লাগিব ইয়াৰ পানীখিনি মানে চুব নোৱাৰি একেবাৰে বৰফ আৰু এটা মোৰ ভাল লগা বস্তু দেখা নাপায় ষ্টেপত যিহেতু খেতি কৰা মানে মই প্ৰায় দেখি থাকোঁ তো বহুত আশা আছিলে এনেকুৱা এটা চাবৰ কাৰণে কিন্তু অকল মাটিখিনি হেৰি কৰি থোৱা দেখা পাইছোঁ এতিয়ালৈকে মানে খেতি কেনেকুৱা ধৰণে কি হয় দেখি মানে ৰিয়েলো দেখিবলৈ সেইটো নাপালোঁ আৰু ধান খেতি কৰিছিলে সেইখিনি অলৰেডি কাটি শেষ কৰিছে আৰু এই আছ তলত তাতে টেন লগো আছে আমি তাতে আজি ৰাতিটো কটালোঁ আৰু টকা মানুহৰ কথা কি ক'ব আৰু দেৰিকৈ উঠি মেলি এতিয়া পেক দি আৰু চাহ খাব লৈছোঁ লগতে ডিম এটাও আছে আৰু এইফালে ৰশ্মি ঠিক আছে থাকা আৰু এইফালে ট্ৰেনত ৰাতিটো পাৰ কৰিলো আৰু যেন তেন কৰি ন কেনেবা লাগিলে কচোন নাই নাই কৰা আৰু আপোনালোকে যদি আহে নহয় এখন এখন ব্লেংকেট ঘৰৰ পৰা লৈ আহিব দেই নহ'লে ইয়াত কিন্তু বহুত ঠাণ্ডা আৰু ব্ৰেকফাষ্ট কৰি মেলি আমি ৰেডি হৈ গ'লোঁ ৰেডি হোৱাৰ পিছতে এটা দুটা ৰিলচটো বন্তা আহে না ভাই আৰু ৰিলচ বনাই ললোঁ বনোৱাৰ পিছতে আমি ইয়াৰ মানে নাগালেণ্ডৰ ধুনীয়া পৰিৱেশবোৰ চাবৰ কাৰণে অকণমান ওলাই গ'লো আৰু নেক্সট ভিডিঅ' আপোনালোকলৈ অতি সোনকালে আগবঢ়াই আছোঁ এতিয়ালৈ গৈ থাকোঁ দেই বাই বাই